পুৱতি তৰা ধাৰাবাহিকখনৰ আজি নিশা আহিবলগীয়া এপিছডৰ প্ৰম' মুকলি হৈছে। আজিৰ প্ৰম'টোলৈ আগবঢ়াৰ আগতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকন টিপি দিবলৈ নাপাহৰিব। আজিৰ প্ৰম'ৰ প্ৰথম ভাগত আমি দেখিবলৈ পাইছোঁ নিভানে কৈ আছিল, আপুনি টেনচন নল'বচোন খুৰা, এতিয়া পুলিচে দায়িত্ব লৈছে নহয়, আপুনি একেবাৰে নিশ্চিন্ত হৈ থাকক। তাতে ইন্সপেক্টৰজন মোৰ একেবাৰে ভাল চিনাকি আৰু তেওঁ এই কেছটো পূৰা ছিৰিয়াছলি লৈছে। তাৰপিছত আমি প্ৰম'ত দেখিবলৈ পাইছোঁ বিন্দুৱে দেউতাকক কৈ আছিল, তাৰমানে তোৰ মতে দাদাই প্ৰিয়মক কিবা কৰিছে। তেতিয়া দেউতাকে মাত দিছিল, নহ'লে কোনে কি কৰিব কচোন। তাৰপিছত আমি প্ৰম'ত দেখিবলৈ পাইছোঁ জোনালীয়ে অনুক কৈ আছিল, মই জানো মই যি ভাবিছোঁ সেয়া ভুল, কিন্তু জীয়ক জীয়াই ৰাখিবলৈ হ'লে মই এনেকুৱা হাজাৰটা ভুল কৰিবলৈ সাজু আছোঁ। সেই বন্ধু বান্ধৱীসকল, আজি নিশা 9 বজাত ৰং টিভিত আহিবলগীয়া পুৱতি তৰা ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, সেই আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকন টিপি দিবলৈ একেবাৰে নাপাহৰিব আৰু প্লিজ আপোনালোকে মোৰ ভিডিঅ' এটা লাইক কৰি দিব।